এনেকুৱাকে কসমেটিক হোক জুয়েলারি হোক আনি দিয়ে তো মোৰ বহুত ভাল লাগে সৰু সৰু বস্তুবিলাক। এয়া চাওক মতিয়ে ঈদৰ কাৰণে কি কৰি আছে, ইয়াকে কয় নিজৰ হাতেৰে নিজৰ মুখখন কোলা কৰা। এতিয়া আপোনাকো কৈ দিম, মোৰ হাতেৰে আপোনাৰ মুখখন কোলা কৰি দিম। এতিয়া মোৰ মুখখনো কোলা কৰি দিম। হেয়াৰবেল লগালে ভাল হ'ব কিন্তু কেনেকুৱা লাগিছে এইবিলাক লগাই নেকি? কিয় নলগায়? আপুনি মোৰ হাজবেণ্ড, অকণমান হেণ্ডচমটো দেখিব লাগিব না। এফালে গ'লে মানুহে ক'ব এইটো ৰূপালী হাজবেণ্ড গৈ আছে। এনেও মই হেণ্ডচমেই হয় আগৰ পৰাই, কিমান লাইন আছিল আগতে তুমি নাহাৰ আগতে। এইটোতো জানো গোটেই অসমৰ পৰা ছোৱালীবিলাকক পতাইছিল আপুনি। তো এতিয়া অকণমান ফেনটো দি অকণমান শুকাই লওঁ। এতিয়া মজাটো পাইছানে? এইবিলাক লগাব লাগে, মজাটো পাইছা? এতিয়া হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী, আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। তো আজি আমাৰ লাষ্ট ইফতাৰ, ৰমজান মাহৰ লাষ্ট ইফতাৰ আৰু কালি ঈদ। তো ভাবিছোঁ বৰা পিঠা বনাম, মিষ্টাৰে বৰা পিঠা খাই বহুত ভাল পায় আৰু এইপিনে কৈ আছে মোক বাৰে বাৰে কেতিয়া পিঠা বনা কেতিয়া পিঠা বনা। আছিলোঁ ঈদত পিঠা নবনালে ঈদ আধৰুৱা আধৰুৱা যেন লাগে। তো আজি মই ফাৰ্ষ্ট বৰা পিঠা বনাম, কেতিয়াও মাৰ ঘৰত বনাই পোৱা নাই, আমাৰ ঘৰত থাকোঁতে কেতিয়া মই পিঠা বনাই পোৱা নাই। তো আজি প্ৰথম বনাব, চাব কেনেকৈ বনায়। আৰু যিহেতু আজি লাষ্ট দিন ৰমজান মাহৰ লাষ্ট ইফতাৰটো, ভাবিছোঁ মাংস পোলাও বনাম। আৰু এইবাৰ ঈদত মোৰ বহুত কেইটা ঈদি উঠিছে আৰু মিষ্টাৰে মোক কি কি দিছে সেইবিলাক মই আপোনালোকক আৰামত বহি দেখাম। আৰু বহুত তথাপিও ঈদি খুজি আছে, ঈদি কালি দিব নে আজি দিব? কালি দিম, ঈদৰ দিনা ঈদৰ দিনাখন দিব। তো বলক ভিডিঅ'টো শেষলৈ চাই থাকিব। তো যেনে তেনে এনেকৈ পিঠা বনালোঁ, গোটেইখিনি মই বনোৱা নাই, আমাই বনাইছে বেছিখিনি, আৰু মোৰকেইটা ভাঙা ভাঙা এইকেইটা মই বনাইছোঁ। আৰু মিষ্টাৰে ঈদৰ কাৰণে আৰু দুটা বস্তু আনিছে, আপোনালোকক দেখাওঁ। এয়া চাওক, ডেক্সি আৰু কেৰাহী, এইকেইটা বোলে মোৰ গিফ্ট ঈদৰ, ঈদি বোলে মোৰ। তো আমাৰ সৰু সংসাৰত আৰু দুটা বস্তু এড হ'ল। তো এনেকৈ এনেকৈ মিষ্টাৰে এটা দুটা মোক আনি আনি দি আছে। এয়া মোৰ ইফতাৰ ৰেডি হৈ গ'ল আৰু ইয়াতে আছে দৈ, চেৱৈ আৰু মাংস পোলাও আৰু লগতে কিবাকিবি ফল আৰু আছে জুচ। এইখিনি আজি অকণমান আগতে ইফতাৰ কৰি আহিলোঁ আৰু আজি একচুৱেলি ইফতাৰত বেছি একো খাব নোৱাৰিলোঁ আৰু মতি আজি মাংস পোলাও বনাইছিল, তো একদম খাব মন যোৱা নাই। আৰু ইফতাৰ কৰি আহি তাইৰ গা বেয়া লাগি আছে, তো তাই শুই শুই আমাৰ ব্লগ চাই আছে। আৰু মই আপোনালোকক প্ৰমিছ কৰিছিলোঁ লাষ্ট ব্লগত যদি আপোনালোকে 500 লাইক পূৰা কৰি দিয়ে তেতিয়াহ'লে তাই ব্লগ নবনালেও মই ব্লগ বনাব ট্ৰাই কৰিম আৰু তাইক হেল্প কৰি দিম ব্লগ বনোৱাত। তো আপোনালোকে লাইক কৰি দিছে, 500 লাইকৰ টাৰ্গেটটো পূৰা কৰি দিছে, তাৰ কাৰণে সবকে থেংক ইউ। আৰু মই মোৰ প্ৰমিছটো ৰাখিছোঁ আৰু এতিয়া তাইক অকণমান এনাৰ্জি দিওঁ, নহ'লে মই অকলে অকলে ব্লগ শ্বুট কৰিব লাগিব। এয়া লোৱা জুচ খাই অকণমান এনাৰ্জি বনোৱা, তাৰপিছত ব্লগ শ্বুট কৰিব লাগিব। মই অকণমান খাওঁ, আজি একদম খাব মন যোৱা নাছিল ইফতাৰত। মই বনোৱা জুচ মোকে খোৱা আকৌ কেয়াৰ লৈছে, বেছিৰ অকণমান মন চন বেয়া। তো ব্লগ চক শ্বুট কৰিবলৈ অকণমান হেৰি লাগি আছে, তাৰ এনাৰ্জি পোৱা নাই। এইটো জাৰত যে আমি প্ৰথম চৰবত খাইছোঁ ন, আমি ৰোজা ৰোজাৰ আগত এইটো শ্বপিং কৰি কিনিছিলোঁ, সেনেকৈ সজাই থৈছিলোঁ, সেনেকৈ সজাই থৈ দিয়া বস্তু। আজি একমাহ পিছত এইটো বস্তুত আমি দুয়োজনৰ কাৰণে কিনিছিলোঁ। তাইক মাজে মাজে মই কাজিয়া কৰোঁ, বস্তুবিলাক এনেই কিনি আনিব, য'তে যি দেখে পচন্দ কৰি আনিব, আনি পেলাই সজাই থৈ দিব, বস্তু ইউজেই নকৰে, এনেকৈ থৈ দিয়ে। আজিও মই কৈ আছিলোঁ একমাহ পিছত এইটোত খাই আছোঁ চৰবত। তো এইখিনি মোৰ গিফ্ট হয় ঈদি আৰু মিষ্টাৰ খানৰটো, মিষ্টাৰ খানে খুলি আছে এতিয়া। এইটো মোৰ ঈদি নহয়, মই নিজে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা। আৰু এইকেইটা মোৰ গিফ্ট হয়, মোৰ ঈদি হয়, এইটোতো আছে, এইটোতো আছে, এইটোতো আছে, মোৰকেইটা খুলি দেখাম। মোৰকেইটা প্ৰথমতে মোৰটো খুলি দেখাই দিছোঁ কেনেকুৱা। মিষ্টাৰ খানে কাপোৰ ল'বলৈ গ'লে আগতে মোক দেখাই লয় কোনটো ল'ম, পিছত মই চইচ কৰি দিলে সেইটোৱে লয়। এবাৰ লগাই দেখাওকচোন কেনেকুৱা লাগে ছাৰ, বহুত ধুনীয়া লাগিছে কিন্তু কাপোৰটো, কাপোৰটো কেনেকুৱা, ডাঙৰ নহয় আপোনাৰ? তো এতিয়া মোৰখিনি খুলি চাওঁ, ইয়াতে কেইটামান জুৱেলাৰী আছে আৰু ইয়াতে কাপোৰ আছে। প্ৰথমতে অনলাইনৰ কাপোৰটো চাওঁ, ইয়াতে অকণমান চিঙা আছে, মই আগতে অকণমান খুলি চাইছিলোঁ মালটো আহিছেনে নাই। তো এইটো মিষ্টাৰ কাৰণে মোক গিফ্ট কৰিছে,
মই ভাবিছিলো ঈদৰ পিছত আহিব, ঈদৰ আগতে আহি পালে। এইটো কুৰ্তি হয় এটা বহুত ধুনীয়া কুৰ্তি, মিষ্টাৰ খানে মোক গিফ্ট কৰিছে। তো কুৰ্তিটো বহুত ধুনীয়া হয়, ঘৰত পিন্ধিবৰ কাৰণে আনিছোঁ মই, আৰু মিষ্টাৰ খানেতো মোক গিফ্ট কৰিছে, মিষ্টাৰ খানে পচন্দ কৰি দিছে মোক। তো মোৰ কুৰ্তিটো বহুত ভাল লাগিছে। এতিয়া নেক্সট আহোঁ, এইটো গিফ্টৰ বস্তু হয়, মোৰ এজনী আণ্টিয়ে মোক গিফ্ট কৰিছে, আৰু ইয়াতেও আছে কুৰ্তি প্লাজো উৰ্ণি, মই চাইছিলোঁ অকণমান খুলি। এইবাৰ ঈদত মতিৰ পাঁচটা কুৰ্তি হৈ গ'ল, পাঁচটা কুৰ্তি হ'ল, মই দিছোঁ তিনিটা আৰু এটা অনলাইনৰ পৰা চাৰিটা আৰু এইটোলৈ পাঁচটা। এইটো এটা প্লাজো হয়, বগা, ভাল লাগিছে, আৰু চুৰ্ণিটো বগা হয় মেচিং, আৰু এইটোতো মোৰ ফেভৰেট কালাৰ য়েল্ল', ভাল লাগিছে। আৰু কুৰ্তিটো মই দেখা বহুত ধুনীয়া, একদম বহুত ধুনীয়া লাগিছে কুৰ্তিটো, এইটো ডিজাইনকেইটা বহুত ধুনীয়া লাগিছে। এইটো মিষ্টাৰ খানে মোক প্ৰত্যেক ঈদতে এনেকুৱাকৈ কচমেটিক হওক, জুৱেলাৰী হওক আনি দিয়ে। তো মোৰ বহুত ভাল লাগে, সৰু সৰু বস্তুবিলাক মোক ছাৰপ্ৰাইজ কৰে। প্ৰথমতে এটা চাবোন, চাবোন আনিছে মোক, প্ৰত্যেক ঈদতে এটা ডভ চাবোন আনি দিয়ে, এনেই মই ডভ চাবোন ইউজ কৰোঁ। আৰু নেক্সট হ'ল খাৰু, ইমান ধুনীয়া লাগিছে এই খাৰুপাত, ইয়াতে আঠটা আছে। আৰু এই খাৰুযোৰৰ কাৰণে মিষ্টাৰে বহুত কষ্ট কৰিছে, তিনিবাৰ আনিছে মোৰ জোখত নহয়, এবাৰ ডাঙৰ হৈছে, এবাৰ বহুত সৰু হৈছে, মোৰ হাতত নোসোমায়। তো ফাইনেলি গৈ মোৰ খাৰু এটা লৈ গৈছিল, খাৰু এপাত লৈ গৈছিল, তো সেইটোৰ জোখত পিছত মিলাই আনিছে, আৰু ইয়াতে আঠটা আছে। তো বহুত ভাল লাগিছে, আৰু শ্বাইন কৰিছে ধুনীয়া। নেক্সট মিষ্টাৰে মোৰ কাৰণে আনিছে এটা চেইন, এইটো ইমান মৰম কৰে। নেক্সট মোৰ কাৰণে আনিছে কাণফুলি, সৰু কাণফুলি, মণিপুৰী গল্ডৰ হয়, বহুত ভাল লাগিছে। আৰু এটা বস্তু বহুত কিউট হয়, মোৰ বহুত ভাল লাগিছে এইটো, এইটো সৰু এটা হাৰিকেল হয় আৰু এইটো তেনেকুৱা লাইট জ্বলে। তো মই এইটো আমাৰ ডেকোৰেশ্যনৰ কাৰণে বহুত ভাল হ'ব, তো মই ইয়াতে থৈ দিছোঁ। এবাৰ জুম কৰি দেখাওক, দিয়কচোন কেনেকুৱা লাগে। আৰু গাইজ চাব, এইটো লাইটটো অফ কৰি দিলে কিমান ধুনীয়া লাগে, অফ কৰি দিয়াচোন লাইটটো, কিমান মজা লাগিছে। আৰু এতিয়া চাওক, দহটা বাজি গ'ল আৰু মতিয়ে এতিয়া এইবিলাক ৰুম চাফা কৰি আছে, চোফা টোফা এতিয়া সজাই আছে, ৰাতিপুৱা বুলি টাইম নাপাব এতিয়া সজাই দিছে। গুড ইভিনিং গাইজ, তো এতিয়া বাজিছে চাৰে চাৰিটা আৰু ৰাতিপুৱা নটাৰ পৰা ট্ৰেভেল কৰি আছিলোঁ। একচুৱেলি যোৱাকালিয়ে প্লেন কৰি থৈছিলোঁ ঈদৰ কাৰণে স্পেচিয়েলি ব্লগ বনাম, তাই কৈ আছিল ঈদৰ স্পেচিয়েল ব্লগ বনাব, তো আমি প্লেন কৰা ধৰণে নহ'ল। আজি একচুৱেলি কিবা এটা প্ৰব্লেম হৈছিল যাৰ কাৰণে আমি ব্লগ শ্বুট কৰিব পৰা নাই, আৰু তাইৰো আজি অকণমান মুড অফ হৈ আছে, তো আজি ব্লগ শ্বুট কৰিব নোৱাৰিলোঁ, আৰু আপোনালোককো ঈদ মোবাৰক উইছ কৰিব নোৱাৰিলোঁ। তো অকণমান দেৰিকৈ হ'লেও আপোনালোক সকলোকে আমাৰ দুজনৰ ফালৰ পৰা সকলোকে ঈদ মোবাৰক, আশা কৰোঁ আপোনালোক সকলোৰে ঈদ ভালে কুশলে গৈছে আৰু চবেই ঘৰতে আছে, সুস্থ আছে। তো আজিৰ ব্লগটো বেছি দীঘলীয়া নকৰোঁ, বহুত টায়াৰ্ড হৈ আছোঁ। তো যদি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব, আৰু যদি চেনেলটোত নতুন আহিছে আৰু এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তো প্লিজ ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই ৰাখিব, যাতে প্ৰতিটো নতুন ব্লগৰ আপডেট আপোনালোকে চবতকৈ প্ৰথমতে পাব পাৰে। তো লগ পাই আছোঁ আৰু ইণ্টাৰেষ্টিং ব্লগৰ সৈতে, তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।